ঘটনাটো কেনেকৈ হ'ল? ঘটনাটো মই গোৱালপাৰাৰ পৰা আহি আছোঁ লড গাড়ী লৈ কেনে, মই ডিমু যাম ৰাতিপুৱা ছয়টা দহত মান। গাড়ী ডিফেঞ্চলত লাগি কেনে পাল্টি হৈছে, চাকাত দুটা বল্টো ছিঙিছে, তাৰ কাৰণে পাল্টি হৈ গৈছে। সেয়ে মই আকৌ অলপমান ঘৰত অলপমান দুখ। আৰু গাইডৰ কোনোবা আছিলে নেকি? নাই, অকলে মই। অকল তুমি আছিলা? তোমাৰ কিবা দুখ চুখ পাইছা নেকি? নাই, অলপমান অকণমান ইয়াতে অলপমান দুখ পাইছোঁ আৰু পোৱা নাই। গাড়ী ক'ত যাবা? গাড়ী ডিমু যাব। গাড়ীত কি আছে? গেছ আছে, ভৰ্তি চিলিণ্ডাৰ। ভৰ্তি চিলিণ্ডাৰ ডিমু যাবা? গাড়ী মালিকক খবৰ দিয়া হৈছে নাই? মালিকক খবৰ দি দিছোঁ। মালিকক খবৰ নাই, যিহেতু গাড়ীখন ৰাস্তাৰ মাজতে পৰি আছে, তাৰ বাবে মালিকে কিবা ব্যৱস্থা কৰিছে নেকি? মালিকে কথা পাতি আছে, ব্যৱস্থা কৰি আছে মালিকে, ডিমুৰ লগত কথা পাতি আছে, গাড়ীৰ কথা পাতি আছে। গোৱালপাৰা এজেঞ্চি তাতে ফোন মাৰি দিছোঁ, এজেঞ্চিতে ফোন মাৰি দিছোঁ। নাই, গোৱালপাৰাৰ পৰাতো ইয়ালৈ গাড়ী বাদুলিৰ পৰা পাবলৈতো বহুত সময় লাগিব। ন, ইহঁতে কথা পাতিব না, গোৱালপাৰাৰ পৰা তই কিবা এটা ফেচলা দিব না এজেঞ্চিত, তেতিয়া ইমাৰ্জেঞ্চি আহি যাব না ইহঁত। নাই, যিহেতু ভৰ্তি গেছো আছে, গেছ ভৰ্তি চিলিণ্ডাৰ, কিবা যদি অঘটন ঘটে তাৰ কাৰণেতো মালিকে জগৰীয়া হ'ব, কাৰণ যদি সোনকালে ব্যৱস্থা নকৰে। ফায়াৰ ব্ৰিগেড আহিছে, সেইটোতো ঠিকেই আছে, কিন্তু মালিকৰ ফালৰ পৰা কিবা ব্যৱস্থা কৰিছে নেকি? মালিকে কৰি আছে, গাড়ীখন তাৰপিছত ৰাস্তাটো ক্লিয়াৰ কৰিছে। তোমাৰ নাম কি? তমেজুদ্দিন আলী। তমেজুদ্দিন আলী। ঘৰ? ঘৰ বকো। বকো ডিষ্ট্ৰিক্ট? কামৰূপ ডিষ্ট্ৰিক্ট। কামৰূপ ডিষ্ট্ৰিক্ট। থানা? থানা বকো। ৰাতি